শেহতীয়াকৈ দেশজুৰি বেচৰকাৰী শিক্ষানুষ্ঠানৰ বিৰুদ্ধে ক্ষোভ উজাৰিছিল অভিভাৱকে। কোনো ধৰণৰ চৰকাৰী নিৰ্দেশনা নথকাৰ ফলতেই বেচৰকাৰী শিক্ষানুষ্ঠানে যধে মধে বৃদ্ধি কৰিছিল শিক্ষাৰ্থীৰ মাচুল। আৰু তাৰ পিছতে এতিয়া বেচৰকাৰী বিদ্যালয় নিয়ন্ত্ৰণৰ ব্যৱস্থা উত্তৰ প্ৰদেশ চৰকাৰৰ। ব্যক্তিগত বিদ্যালয়ে কোনোপধ্যে বছৰি বঢ়াব নোৱাৰিব মাচুল, কেতিয়াও 7-8% অধিক মাচুল বঢ়াব নোৱাৰিব ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহে। দ্বাদশ শ্ৰেণীলৈকে এবাৰহে ল'ব পাৰিব নামভৰ্তি মাচুল। বিশেষকৈ বেচৰকাৰী বিদ্যালয়সমূহত দেখিবলৈ পোৱা গৈছিল অনিয়ন্ত্ৰিত মাচুল বৃদ্ধিৰ ঘটনা। যেতিয়াই মন যায় তেতিয়াই বিদ্যালয় কৰ্তৃপক্ষই বৃদ্ধি কৰিছিল মাচুল, আৰু তাৰ পিছতে এতিয়া বেচৰকাৰী বিদ্যালয়ৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে উত্তৰ প্ৰদেশ চৰকাৰ। শেহতীয়াকৈ উত্তৰ প্ৰদেশ চৰকাৰে কৰিলে ঘোষণা, দ্বাদশ শ্ৰেণীলৈকে এবাৰহে ল'ব পাৰিব নামভৰ্তি মাচুল। 20,000 অধিক মাচুল লোৱা বিদ্যালয়ত হ'ব তদন্ত। মাচুলৰ শিতানো নিৰ্ধাৰণ কৰি দিলে চৰকাৰে। ৱেবছাইট যোগে দিব লাগিব মাচুলৰ সবিশেষ। শ্ৰেণী আৰম্ভ হোৱাৰ 7 দিন পূৰ্বেই ৱেবছাইটত মাচুলৰ সবিশেষ উপলব্ধ হ'ব লাগিব, এই নিৰ্দেশো দিলে উত্তৰ প্ৰদেশ চৰকাৰে। আনহাতে বেচৰকাৰী বিদ্যালয়ত অধ্যয়নৰত শিক্ষাৰ্থীৰ সকলো ধৰণৰ খৰচৰ হিচাপ বিদ্যালয়ৰ ৱেবছাইটত উপলব্ধ হ'ব লাগিব। এবছৰৰ মাচুল একেলগে ল'ব নোৱাৰিব ব্যক্তিগত বিদ্যালয়ে। 3 মাহ 6 মাহৰ মাচুলহে একেলগে ল'ব পাৰিব বেচৰকাৰী বিদ্যালয়সমূহে। নিৰ্দিষ্ট দোকানত শিক্ষাৰ্থীৰ সামগ্ৰী কিনিবলৈ বাধ্য কৰাব নোৱাৰিব অভিভাৱকক। জোতা মোজা ইউনিফৰ্ম কিনিবলৈ বাধ্য কৰাব নোৱাৰিব অভিভাৱকক। 5 বছৰৰ অন্ততহে সলনি কৰিব পাৰিব ইউনিফৰ্ম। উত্তৰ প্ৰদেশৰ যোগী কেবিনেটৰ সিদ্ধান্ত ঘোষণা কৰিলে উপ মুখ্যমন্ত্ৰী দিনেশ শৰ্মাই। পিছে অসমৰ বেচৰকাৰী বিদ্যালয় বিধেয়কত থাকিবনে এনে ব্যৱস্থা? বেচৰকাৰী বিদ্যালয়সমূহক এনেদৰে নিয়ন্ত্ৰণ কৰা কাৰ্যক এতিয়া আদৰণি জনাইছে অসমৰ সচেতন মহলেও। সেই বস্তুটো যোনটো উত্তৰ প্ৰদেশত হৈছে, অসমতো হ'লে আমাৰ সুবিধা হয় আৰু আমি বিচাৰোঁ যে সেইটো এপ্লিকেবল হ'লে ভাল হয়। আজিকালি বোলে স্কুলৰ পৰা বেগ কপি চব মানে কিনিব লাগে। ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহৰ ফি ষ্ট্ৰাকচাৰকে ধৰি আন আন আনুষাংগিক যিবিলাক ব্যয় সেইবিলাক আচলতে যথেষ্ট বেছিকৈ ইতিমধ্যে সংগ্ৰহ কৰি আছিল আৰু অভিভাৱকসকল আচলতে জুৰুলা হৈ আহিছে। তো চৰকাৰে এইটো দীঘলীয়া মানে শেহতীয়াকৈ যিটো পদক্ষেপ, সেই পদক্ষেপক আমি আদৰণি জনাইছোঁ। যোগী ডাঙৰীয়া চৰকাৰে এইটো ক্ষেত্ৰত পদক্ষেপ লৈছে, তেওঁলোকে মাচুল বৃদ্ধিৰ ক্ষেত্ৰত যে মাচুল বছৰেকত এবাৰে মানে আপোনাৰ যিটো যদি দশম শ্ৰেণীলৈকে গৈছে, দশম শ্ৰেণীলৈকে নামভৰ্তি নামত এবাৰে মাচুল লোৱা হ'ব, তাৰ উপৰি আৰু দ্বিতীয়বাৰ। কিন্তু আমাৰ ইয়াততো প্ৰতি বছৰে মাচুল লৈ থাকে। এটা পাৰ্টিকুলাৰ এটা লিমিট দি দিয়ক যে এইখিনিলৈকেহে তেওঁলোকে বঢ়াব পাৰিব, তাৰ ওপৰত নোৱাৰিব। চৰকাৰৰ এই বিলখন যদি আইনত পৰিণত হয় খুব প্ৰশংসনীয় হ'ব। যিকোনো বস্তুৱে যেতিয়া সীমা চেৰাই যায় তাক নিয়ন্ত্ৰণ কৰাটো এখন জনমুখী চৰকাৰৰ এটা নৈতিক দায়িত্ব। অভিভাৱকসকলৰ আহ্বান, অসমৰ বেচৰকাৰী বিদ্যালয় বিধেয়কতো উপলব্ধ হওক এনে নিৰ্দেশনা। উল্লেখযোগ্য যে অসমৰ বেচৰকাৰী বিদ্যালয় বিধেয়কত সংযোজন হৈছিল বেচৰকাৰী বিদ্যালয়সমূহত শিক্ষকতা কৰা শিক্ষক শিক্ষয়িত্ৰীৰ দৰমহা বৃদ্ধিৰ প্ৰসংগহে। ব্যুৰো ৰিপৰ্ট, DY365।